হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি কোভিড ভেকচিন ল'বলৈ 18 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীয়ে কেনেকৈ সেলফ ৰেজিষ্ট্ৰেশ্যন কৰিব, কেনেকৈ আপোনালোকে মোবাইলৰ জৰিয়তে নিজে নিজে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব, তাৰ বিষয়ে মই আপোনালোকৰ লগত আলোচনা কৰিম। মই খুব সহজ ভাষাৰে ষ্টেপ বাই ষ্টেপ আপোনালোকক মই প্ৰেক্টিকেলি দেখুৱাই দিম। চ' আপোনালোকৰ আজিৰ এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'ব। আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে চেষ্টা কৰিব। চ' প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, ইয়াতে ৱেবছাইটটোৰ আপোনালোকে নামটো লিখি দিব লাগিব। সেই ৱেবছাইটটোৰ নাম হ'ল selfregistration.cowin.gov.in। আপোনালোকে ইয়াতে লিখি দিব SELF, এইটো দি পেলাই আপোনালোকে এণ্টাৰ কৰিব। ইয়াতে আমি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব 18 বছৰৰ ওপৰৰ, অৰ্থাৎ 18+ সকলোৰে আমি ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিম। আপোনালোকে ইয়াতে যে দেখিছে এনেকুৱা এটা পেজ আহি যাব, আৰু এই পেজটো ইয়াতে যে আছে, আমি ইয়াতে মোবাইল নাম্বাৰটো লিখি পেলাই গেট OTP বুলি দিব লাগিব। তাতে এটা OTP আহিব, সেই OTPটো আমি ইয়াতে পেজ কৰি দিলে আমি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিম। আৰু ইয়াৰ উপৰি বন্ধুসকল, আপোনালোকে তলত যে দেখিছে আৰোগ্য সেতু আৰু উমংগ, এই দুটা এপৰ জৰিয়তেও কিন্তু আমি ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিম। কিন্তু মোবাইল নাম্বাৰে ৰেজিষ্ট্ৰেশ্যন কৰাটো খুব সহজ হয়, আমি মোবাইল নাম্বাৰেৰে কৰিম। ইয়াতে মই মোবাইল নাম্বাৰটো এণ্টাৰ কৰি দিছোঁ, আপোনালোকে চাওক। মই আপোনালোক বুজি পাবৰ কাৰণে গোটেইখিনি কৰি দিছোঁ। আপোনালোকক গেট OTP কৰি দিব লাগিব। গেট OTP কৰি দিলে এটা মোবাইল নম্বৰত, আপোনালোকৰ মোবাইল নম্বৰত এটা OTP আহিব, আৰু এই OTPটো ইয়াতে দিব লাগিব। আৰু আপোনালোকে যে এই টাইমটো দেখিছে, এই টাইমটোৰ ভিতৰত আমি এই OTPটো ইয়াত দিব লাগিব, নহ'লে কিন্তু আপুনি এবাৰ ট্ৰাই কৰিব লাগিব। মোৰ মোবাইলত OTPটো আহিছে, মই OTPটো ইয়াতে পেষ্ট কৰিম। OTPটো মই ইয়াতে পেষ্ট কৰি এবাৰ ইয়াতে আমি ভেৰিফাই এণ্ড প্ৰচিডত ক্লিক কৰিম। এইটো ক্লিক কৰিলে আমাৰ বস্তুটো আহি যাব। ইয়াতে বন্ধুসকল এতিয়া আপোনালোকে চাওকচোন, আৰু ইয়াতে ধুনীয়াকৈ আহিছে যে মোবাইল নম্বৰ, মোৰ নিজৰ নাম, আৰু লগতে আপোনালোকে ইয়াতে দেখিছেনে ভেকচিনেটেড বুলি আহিছে, আৰু ফাৰ্ষ্ট ড'জ আৰু ছেকেণ্ড ড'জ দুয়োটা মোৰ লোৱা হৈ গৈছে। ইয়াতে গ্ৰীণ আহিছে, অৰ্থাৎ অলৰেডি মই কিন্তু দুয়োটা ড'জ, ফাৰ্ষ্ট ড'জ আৰু ছেকেণ্ড ড'জ দুয়োটাই লৈছোঁ। বন্ধুসকল আপোনালোকে মনত ৰাখিব, আমাৰ বৰ্তমান ভাৰতত দুটা ভেকচিন আছে, এটা হ'ল কোভেক্সিন আৰু এটা হ'ল কোভিচিল্ড। আপোনালোকে প্ৰথমতে যিটো ভেকচিন লয়, নেক্সট আপোনালোকে কিন্তু সেইটোৱেই ল'ব লাগিব। সাধাৰণতে কোভেক্সিনটো 28 দিনৰ মূৰত এটা ল'ব লাগিব, প্ৰথমটো লৈ পেলাই 28 দিন গেপ দি পেলাই নেক্সট এটা ল'ব লাগিব। আৰু লগতে কোভিচিল্ডটো হ'লে ঠিক একেই, আপুনি 28 দিন পিছত আপোনালোকে ল'ব লাগিব। মিনিমাম গেপ কিন্তু আপোনালোকৰ 28 দিন থাকিব লাগিব। এতিয়া বন্ধুসকল ইয়াতে চাওক, মই কিন্তু ভেকচিনেট অলৰেডি মই দুয়োটা ভেকচিন লৈ লৈছোঁ। ইয়াতে আপুনি যদি একেটা নাম্বাৰত, মোবাইল নাম্বাৰটো মই যিটো মোবাইল নম্বৰ মই ইয়াতে দিলোঁ, সেই মোবাইল নাম্বাৰটো এই যিটো ৱেবছাইটে গম পাই গৈছে যে এই মোবাইল নম্বৰত মই অলৰেডি দুটা ভেকচিন লৈ লৈছোঁ, অৰ্থাৎ মই ভেকচিনেটেড। মই যদি এই নাম্বাৰটোৰ জৰিয়তে মোৰ পৰিয়ালৰ অন্য মানুহ ইয়াতে এড কৰিব পাৰোঁ। আপোনালোকে যে দেখিছে ইয়াতে এড মেম্বাৰ মই কৰিব পাৰোঁ। এড মেম্বাৰ বুলি কৰিলে আপোনালোকে ইয়াতে দেখিছে যে ID প্ৰুফ, ইয়াতে ID প্ৰুফ দিবলৈ আধাৰ হওক, ড্ৰাইভিং লাইচেঞ্চ হওক, বা পান কাৰ্ড হওক, পাছপৰ্ট হওক, বা আপোনালোকে পেঞ্চন যিটো পাছবুক আছে সেই পেঞ্চন পাছবুক, বা NPR স্মাৰ্ট কাৰ্ড, বা ভোটাৰ ID, আপোনালোকে যিকোনো ইয়াতে দিব পাৰে। দি পেলাই আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। লগতে আপোনালোকে কি দিব, পাছপৰ্ট যদি পাছপৰ্ট দিয়ে পাছপৰ্টৰ নাম্বাৰ দিব লাগিব, লগতে নাম দিব লাগিব, আপোনাৰ যিটো নাম, আৰু মেল ফিমেল ইয়াতে দিব লাগিব, আৰু লগতে ইয়াতে চনটো দিব লাগিব, কোনটো চনত আপুনি জন্ম পাইছে, 1980 নে 1990 নে কি, এইটো দিলেই হ'ল। বন্ধুসকল আপোনালোকে কিন্তু ৱেবছাইটটো কিন্তু মনত ৰাখিব, মই ৱেবছাইটটো মোৰ ভিডিঅ'ৰ লিংকত, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই এই লিংকটো দি দিম, আপোনালোকে এইটো চাব, selfregistration.cowin.gov.in, এইটোৰে দিলে আপোনালোকে এই পেজটোলৈ আহিব, আৰু ইয়াতে আপুনি মোবাইল নাম্বাৰটো দিব লাগিব। বেলেগ এটা মোবাইল নাম্বাৰ দিম যাতে আপোনালোকে বুজি পায়। চ' বন্ধুসকল এইবাৰ মই এটা বেলেগ নাম্বাৰেৰে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিম। মই আপোনালোকক দেখুৱাই দিম যে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। মই নাম্বাৰটো ইয়াতে এণ্ট্ৰি কৰিম, আপোনালোকে ঠিক একেদৰে কৰিব, মই যেনেকৈ কৰিছোঁ আপোনালোকে ঠিক তেনেদৰে কৰিব। মই নাম্বাৰটো ইয়াতে এণ্ট্ৰি কৰিছোঁ, ঠিক তেনেকৈ আপুনি নাম্বাৰটো দিব লাগিব। দিলে আপুনি গেট OTP বুলি দিব। গেট OTP বুলি দিলে আপোনালোকৰ এই নাম্বাৰটোত, এই মোবাইল নাম্বাৰটোত OTP এটা যাব। আপোনালোকে মই আগত কোৱা ধৰণে মোবাইল নম্বৰটো কৰিব পাৰে, বা আৰোগ্য সেতু বা উমংগ এপেৰে আপোনালোকে কৰিব পাৰে, কিন্তু এইটোৱে বেছি ইজি হ'ব। আপোনালোকে গেট OTP বুলি দিয়ক। এতিয়া বন্ধুসকল সেই নাম্বাৰটোত এটা OTP গুচি গৈছে, এটা পিন নাম্বাৰ গুচি গৈছে, আৰু এই টাইমটো যে দেখিছে, এই টাইমটোৰ ভিতৰত আমি এই নাম্বাৰটো ইয়াতে পেষ্ট কৰিব লাগিব। চ' বন্ধুসকল এইবাৰ আমি যিটো OTP নাম্বাৰ আহিছে ইয়াতে পেষ্ট কৰিম। ইয়াতে আমি পেষ্ট কৰিম, মানে ইয়াতে লিখিব লাগিব, কাৰণ মই কম্পিউটাৰত কৰিছোঁতো, মোবাইলত নাম্বাৰটো আহিব। আমাৰ OTPটো হ'ল 74734, এইটো হ'ল OTP। এইবাৰ আমি কি কৰিম, ভেৰিফাই এণ্ড প্ৰচিড ইয়াতে ক্লিক কৰি দিম। দিয়াৰ লগে লগে বন্ধুসকল এই পেজটো আহি যাব। আপোনালোকে চাব, এই পেজটো আহি যাব। আপোনালোকে ইয়াতে চাব যে অনলাইন ৰেজিষ্ট্ৰেশ্যন এণ্ড এপইণ্টমেণ্ট ইজ নাও অপেন ফৰ 18 to 44, অৰ্থাৎ 18 বছৰৰ পৰা 44 বছৰলৈ, 44 ইয়াৰ্ছলৈ, এইখিনি সময়ত আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব।
45 বছৰৰ ওপৰত কিন্তু কৰিব নালাগে। আপোনালোকে য'ত ইনজেকশ্যন ল'ব লাগিব, যিবিলাকে 45 বছৰৰ ওপৰত তেওঁলোকে য'ত ইনজেকশ্যন ল'ব তাতে লগে লগে তেওঁলোকৰ সেই ৰেজিষ্ট্ৰেশ্যনটো তাতে কৰি দিব। গতিকে যিবিলাক 18+, 18 বছৰৰ ওপৰৰ যিসকলে ইনজেকশ্যন ল'ব তেওঁলোকে ইয়াত কৰিব লাগিব। আপোনালোকে কি কৰিব লাগিব, এইবাৰ ৰেজিষ্টাৰ মেম্বাৰ বুলি ইয়াতে ক্লিক কৰিব লাগিব। ৰেজিষ্টাৰ মেম্বাৰ, আৰু লগতে আপোনালোকে চাব একেটা মোবাইল নম্বৰত কিন্তু আপোনালোকে 4জন মেম্বাৰ ইয়াত এড কৰিব পাৰে। গতিকে আমি ৰেজিষ্টাৰ মেম্বাৰ বুলি ইয়াত ক্লিক কৰোঁ। ইয়াতে আপুনি ID প্ৰুফ দিব লাগিব। এইবাৰ আমাৰ এই পেজটো আহিল, ইয়াতে ID প্ৰুফ দিব লাগিব। ইয়াতে ID প্ৰুফ মই আগত দেখুওৱা ধৰণে আপোনালোকে যিকোনো দিব পাৰে। মই ইয়াতে ভোটাৰ ID দিম, মই ভোটাৰ ID দিলোঁ, আৰু ইয়াতে ভোটাৰ IDৰ নাম্বাৰটো দিব লাগিব। ইয়াতে ভোটাৰ ID নাম্বাৰটো দিলোঁ, আৰু নেম ভোটাৰ IDত কি নাম আছে সেইটো দিব লাগিব। ভোটাৰ IDত যি নাম আছে সেই নামটো দিব লাগিব। তাৰপিছত জেণ্ডাৰটো দিব লাগিব, আৰু ডেট অফ বাৰ্থটো আপোনালোকে দিব লাগিব। চনটোহে দিব লাগিব, কিন্তু চনটো দিব লাগিব। দি পেলাই আপোনালোকে কি কৰিব লাগিব, ৰেজিষ্টাৰ বুলি কৰি দিব লাগিব। ৰেজিষ্টাৰ বুলি কৰি দিয়াৰ লগে লগে কি হ'ব, আপোনাৰ নামটো ৰেজিষ্টাৰ হৈ গ'ল। কিন্তু ইয়াতে নট ভেকচিনেটেড বুলি আহিছে, তাৰমানে এতিয়ালৈকে আপুনি কিন্তু ভেকচিন লোৱা নাই, সেইকাৰণে নট ভেকচিনেটেড। আপোনাৰ নামটো কিন্তু ৰেজিষ্টাৰ হৈ গ'ল, গোটেইখিনি ৰেজিষ্টাৰ হৈ গ'ল। আৰু ইয়াতে আপোনালোকে যদি এই একেটা নাম্বাৰটো যদি আৰু যদি আপোনালোকৰ ঘৰৰ কোনোবা মেম্বাৰ আছে, এই এড মেম্বাৰ ইয়াতে কৰি পেলাই আকৌ আপুনি এড কৰিব পাৰিব। মই চাপ'জ আৰু এটা নাম্বাৰ মই এড কৰি দিলোঁ। মই আপোনালোকক বুজি পাবৰ কাৰণে মই এইটো কৰি দিলোঁ। ভোটাৰ ID দিলোঁ, ভোটাৰ IDৰ ওপৰত নাম্বাৰ, তাৰপিছত ইয়াতে নাম দিব লাগিব। নামটো দিব লাগিব। ভোটাৰ IDখনত যি নাম আছে মেল, আৰু চনটো দিব লাগিব। এইটো যিটো চনত জন্ম পাইছে সেই চনটো ইয়াতে দিব লাগিব। তাৰপিছত এড মেম্বাৰ বুলি কৰি দিব লাগিব। এড মেম্বাৰ বুলি ক'লে 2টা নাম এড হৈ গ'ল। আপোনালোকে দেখিছেনে, এই 2টা নাম এড হৈ গ'ল। আৰু যদি কোনোবা আছে আপোনালোকৰ টোটেল কিন্তু 4টা ইয়াতে এড কৰিব পাৰিব। একেটা নাম্বাৰেৰে আপোনালোকে এড কৰিব পাৰিব, আৰু লগতে আপোনালোকে চিডিউল কৰিব পাৰিব। আপোনালোকে কিন্তু এইটো যিটো ৰেড আছে ড'জ 1, আপোনালোকে এটা ড'জো লোৱা নাই, সেইকাৰণে এইটো ৰঙা চিনটো আহিছে। এইটো চিডিউল কৰিব পাৰে। আপোনালোকে চাওকচোন, চিডিউল কৰি দিলে আকৌ চিডিউল কৰি দিয়াৰ লগে লগে আপোনালোকে চিডিউল নাওত ক্লিক কৰিব লাগিব। ক্লিক কৰিলে আপোনালোকে চাওকচোন, আৰু ইয়াতে আপুনি পিন নম্বৰ লিখিব লাগিব। পিন নম্বৰ বা ডিষ্ট্ৰিক্ট, আপোনালোকে ডিষ্ট্ৰিক্ট হওক বা পিন নম্বৰ হওক আপোনালোকে চাৰ্চ কৰিব পাৰিব যে আপোনালোকৰ ঘৰৰ ওচৰত কোনটো চেণ্টাৰত আপুনি বেজি ল'ব পাৰিব। মই চাপ'জ মোৰ ঘৰৰ ওচৰৰ এটা পিন নম্বৰ দিওঁ, মই এইটো নম্বৰ দি মই চাৰ্চ কৰিলোঁ। চাৰ্চ কৰিলে আপোনালোকে চাওকচোন বাৰু মোৰ ওচৰত কোনখিনিত এই ভেকচিনবিলাক চেণ্টাৰ আছে। আপোনালোকে চাওকচোন পাইছোঁ, এই দুনিয়াৰ চেণ্টাৰ আছে, বহুত আছে চেণ্টাৰ। আপোনালোকে ঠিক চাই ল'ব পাৰে, পিন নম্বৰটো দি পেলাই আপোনালোকে চাই ল'ব পাৰিব যে কোনখিনিত আপোনালোকৰ এই চেণ্টাৰ আছে, বেজি দিয়াৰ চেণ্টাৰ আছে। আপোনালোকে ঠিক সেইদৰে চাব। আৰু লগতে ইয়াতে এটা বস্তু চাব, চাপ'জ এইটো বীৰকুছি UPHC, ইয়াতে 45+ বুলি লিখা আছে, অৰ্থাৎ 45 বছৰৰ ওপৰৰখিনিয়ে কিন্তু ইয়াতে ল'ব পাৰিব। 18+ৰ এতিয়াও কিন্তু ইয়াতে নিদিয়ে, এই চেণ্টাৰটোত এতিয়াও নিদিয়ে। আৰু লগতে এইটো যে EG নাৰ্ছিং হোম, ইয়াতে কিন্তু পেইড, ইয়াতে ল'ব লাগিলে আপুনি পইচা দিব লাগিব, পেইড বুলি লিখা আছে। আৰু ঠিক সেইদৰে এইবিলাক দেখিছেনে আপোনালোকৰ, এইবিলাক কিন্তু বুক হৈ আছে, অলৰেডি বুক হৈ আছে। এইবিলাক বুকড হৈ আছে। এনেকৈ আপোনালোকে গম পাই যাব যে কোনখিনি এৰিয়াত আপোনাৰ ওচৰত কোনখিনিত আছে, গোটেইখিনি আপোনালোকে কিন্তু ল'ব পাৰিব। মই যে ভেকচিন 2টা নাম ক'লোঁ, এটা হ'ল কোভেক্সিন, এটা হ'ল কোভিচিল্ড। কোভিচিল্ড, ইয়াতে কোভিচিল্ড ভেকচিন দিব, আৰু বাকীবিলাক কোভেক্সিন। য'ত লিখা নাই তাত কোভেক্সিন, আৰু ইয়াতে হ'ল কোভিচিল্ড। গতিকে এই 2টা ভেকচিন আমাৰ বৰ্তমান ইণ্ডিয়াত চলি আছে। এনেকৈ আপোনালোকে ওচৰত ক'ত ক'ত ভেকচিন দি আছে আপুনি কিন্তু পিন নম্বৰ দি পেলাই খুব ধুনীয়াকৈ আপুনি গম পাই যাব। পিন নম্বৰ ঠাইত যদি আপুনি ডিষ্ট্ৰিক্ট দিয়ে, ডিষ্ট্ৰিক্টৰ নাম দি পেলাইও আপোনালোকে চাব। ডিষ্ট্ৰিক্ট বুলি ক্লিক কৰি দি পেলাই আপুনি ইয়াতে ষ্টেট দিব লাগিব। ষ্টেট কি? আছাম। আৰু ডিষ্ট্ৰিক্টখনৰ নাম আপুনি দি দিলেই হ'ল যে আপোনাৰ ডিষ্ট্ৰিক্ট কি। মই যদি দিওঁ কামৰূপ মেট্ৰ'পলিটান, মই কামৰূপ মেট্ৰ'পলিটান বুলি দিলোঁ। দি পেলাই মই ইয়াতে চাৰ্চ কৰিম। চাৰ্চ কৰিলে এই কামৰূপ মেট্ৰ'পলিটানত কিমান আছে এই ভেকচিন দিয়াৰ চেণ্টাৰ, গোটেইবিলাক নাম আহি যাব। আপোনালোকে সেইবিলাক চেণ্টাৰত গৈ যিটো আপোনালোকৰ ওচৰত তাত গৈ আপুনি এই যিটো ভেকচিন আছে সেই ভেকচিনটো আপোনালোকে খুব ধুনীয়াকৈ ল'ব পাৰিব। মাত্ৰ আপোনালোকে এইটো চাব যে ইয়াতে 45+ বুলি এই যে লিখা আছে, তাৰমানে ইয়াত এতিয়াও 18+ত এতিয়াও বেজি দিয়া নাই। 45 এজৰ ওপৰত যিখিনি আছে তেওঁলোকক দি আছে। আপোনালোকে যিবিলাকক 18+ বুলি লিখা থাকিব তাতে আপোনালোকে কিন্তু খুব ধুনীয়াকৈ এই ইনজেকশ্যনবিলাক যাই দিব পাৰিব। বা আপোনালোকে বেজি ল'ব গ'লেও আপোনালোকে ক'ব যে মই অলৰেডি ৰেজিষ্টাৰ কৰিছোঁ, আপুনি মোবাইল নম্বৰটো দিলেই তেওঁলোকে গম পাই যাব। তেওঁলোকে মোবাইলত চাৰ্চ কৰিব, গম পাই যাব যে আপোনাৰ নামটো এণ্ট্ৰি হৈছে, আপুনি খুব ধুনীয়াকৈ ইনজেকশ্যন ল'ব পাৰিব। বন্ধুসকল, এই যে 18 বছৰৰ ওপৰৰ মানুহবিলাকক নতুনকৈ ইনজেকশ্যনটো দিব তেনেকুৱা নহয়। কিন্তু আগতেও 18 বছৰৰ ওপৰৰ মানুহে ইনজেকশ্যন লৈছে। মই 18 বছৰৰ ওপৰৰ 45ৰ তলত মই ইনজেকশ্যনটো লৈছোঁ। কিন্তু কোনবিলাকক দিয়া হৈছিল? যিবিলাক ফ্ৰণ্টলাইন ৱাৰ্কাৰ, ডক্টৰ, নাৰ্ছ বা আদাৰ যিবিলাক হস্পিটেল ষ্টাফ আছে তেওঁলোকক এই ইনজেকশ্যনবিলাক দিয়া হৈছিল। বা যিবিলাক পুলিচত কাম কৰে বা ডিফেন্সত কাম কৰে, আৰু লগতে
এইবাৰ ইলেকশ্যনত যিবিলাকে ডিউটি কৰিছিল তেওঁলোকক কিন্তু এই ইনজেকশ্যনবিলাক দিয়া হৈছে গতিকে 45 বছৰ বুলি কথা নাছিল 45 বছৰৰ তলতো বেজীবিলাক দিয়া হৈছিল যিবিলাক ফ্ৰণ্টলাইন ৱাৰ্কাৰ আছিল কিন্তু বৰ্তমান যিবিলাক জেনেৰেল পিপুল তেওঁলোকক কি কৰা হৈছিল প্ৰথমতে 60 ইয়াৰ্ছৰ ওপৰৰবিলাক দিয়া হৈছিল তাৰপিছত 45 বছৰৰ ওপৰৰখিনিক দিয়া হৈছিল এতিয়া কি কৰা হৈছে 18 বছৰৰ ওপৰৰখিনিকো দিয়া হ'ব যিবিলাক জেনেৰেল পিপুল তেওঁলোকক 18 বছৰৰ ওপৰত দিয়া হ'ব এই যে ভাগ কৰি দিছে তাৰ কাৰণ কি আপোনালোকে ভাবিব পাৰে যে ভাগ কিয় কৰি দিছে যদি একেলগে দিলে হয় কিন্তু এই ভ্যাকচিনবিলাক দিয়া অসুবিধা হ'ল হয় কাৰণ আমাৰ মেন পাৱাৰ আমাৰ যিবিলাক হস্পিটেল ষ্টাফ আছে মেন পাৱাৰ বহুত কম আছে গতিকে একেলগে গোটেই মানুহবিলাকক দিয়া অসুবিধা হ'ব সেয়েহে চৰকাৰে কি কৰিছে প্ৰথমতে 60 প্লাছৰখিনিক 60 বছৰৰ ওপৰৰ মানুহখিনিক দিলে তাৰপিছত 45 বছৰৰ ওপৰৰখিনিক দিলে গতিকে আমাৰ 45 বছৰৰ ওপৰৰ প্ৰায় 50% মানুহক কভাৰ কৰিলে গতিকে এতিয়া আমি 18 প্লাছ 18 বছৰৰ ওপৰৰ যিবিলাক ল'ৰা ছোৱালী আছে এইখিনিকো আমি এতিয়া দিব পাৰিম সেয়েহে আপোনালোকে যাতে সমস্যা নহয় যাতে ভিৰ বেছি নহয় সেয়ে ভাগ কৰি দিয়া হৈছে চ' আজি মই যিখিনি এই সেল্ফ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে 18 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীবিলাকে সেই কথাখিনি আপোনালোকক বুজাই দিলোঁ এইখিনি খুবেই গুৰুত্বপূৰ্ণ মই আপোনালোকক অনুৰোধ কৰিছোঁ এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ প্ৰতিগৰাকী বন্ধু বান্ধৱীৰ হোৱাটছআপত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায় কাৰণ বহুতেই ভুল কৰি আছে বহুতেই কোনটো ৱেবছাইটত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেইটো তেওঁলোকে গম পোৱা নাই সেয়েহে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই সেই আপোনালোকক মই অনুৰোধ কৰিছোঁ এই ভিডিঅ'টো আপোনালোক শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় আৰু বন্ধুসকল এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' যদি আপোনালোকে পাব বিচাৰে তেনেহ'লে আমাৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিব যাতে ভৱিষ্যতে আপোনালোকে স্বাস্থ্য সম্পৰ্কীয় নতুন তথ্য আপোনালোকে পাব পাৰে চ' বন্ধুসকল আজিলৈ মই অহাকালি আৰু নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে বহুত ধন্যবাদ